আচলতে নিপন্দা যে নোহোৱা হ'ল আজি, এই কথাটো মানি ল'বলৈকে টান লাগিছে। কাৰণ সকলোৰে মৃত্যু এদিন হ'বই, তথাপিও নিপন্দা মই আজি এমাহৰ আগতে লগ পাইছিলোঁ, সুস্থ আছিলে, ভালকৈ কথা বতৰাই কৈ আছিলে, বা আজিৰ দিনটোত যে এমাহৰ পিছত তেখেত গুচি যাবগৈ সেই কথাটো তেখেতক লগ পাই ভাবিব পৰা নগৈছিল বা ভবা নাযায়, কিন্তু আজি হঠাৎ গুচি গ'লগৈ। বহুত আশা, মোৰো আশা থাকিল এটা নিপন্দাক আকৌ আৰু এখন ভাল কাম কৰা, আৰু কিছুমান ভাল কাম কৰাৰ। কাৰণ নিপন্দাৰ লগত মই বহুত VCD-ত অভিনয় কৰিছিলোঁ, চিনেমা মৰিচিকা কৰিছিলোঁ, বহুত কৰিছিলোঁ, গতিকে নিপন্দাৰ অভাৱ বহুত অনুভৱ কৰিম। আৰু নিপন্দা য'তে আছে তাতে কুশলে থাকক, ভালকৈ থাকক।